নিচাযুক্ত সামগ্ৰী বা ড্ৰাগছৰ বিৰুদ্ধে আমাৰ যি অভিযান সেই অভিযান অব্যাহত আছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে অসমখনক সম্পূৰ্ণৰূপে ড্ৰাগছমুক্ত কৰিব বিচাৰিছে আৰু তাৰ কাৰণে আমাৰ এই নিৰন্তৰ প্ৰচেষ্টা আছে আৰু যোৱাকালি এটা বিশেষ সূত্ৰৰ পম খেদি আমি ড্ৰাগছৰ বিৰুদ্ধে এটা অভিযান আমি আৰম্ভ কৰিছিলোঁ আৰু শিলচৰ থানাৰ অন্তৰ্গত চালচাপ্ৰা অঞ্চলত আমাৰ এই বিশেষ পুৱতি নিশাৰ পৰা এই অভিযান চলিছিলে আৰু এই অভিযান কালত আমি বৃহৎ সংখ্যক পৰিমাণৰ নিচাযুক্ত সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হৈছোঁ গোটেই অভিযান কালত আমাৰ দুখনকৈ টাটা ইণ্ট্ৰা গাড়ী আমি জব্দ কৰিছোঁ এখন গাড়ীৰ নাম্বাৰ হ'ল এ এছ এ জেড ইলেভেন ই চি টু ফাইভ জিৰ' ফ'ৰ আৰু এটা গা আনটো গাড়ীৰ নাম্বাৰ হ'ল এ এছ ইলেভেন ই চি ফ'ৰ টু নাইন ওৱান এই দুয়োখন গাড়ী চুবুৰীয়া ৰাজ্যৰ পৰা ইয়ালৈ আহিছিলে আৰু দুইখন গাড়ীতে আলু ভৰ্তি বস্তা তাত সম্পূৰ্ণৰূপে আছিলে আৰু এই এই সামগ্ৰীখিনি চুবুৰীয়া ৰাজ্য ত্ৰিপুৰালৈ গৈ আছিলে গতিকে এটা বিশেষ যেতিয়া আমি খবৰ পালোঁ খবেজাৰ পৰাই পুৱতি নিশাই আমি আৰম্ভ আমাৰ এই অভিযান আৰম্ভ কৰোঁ আৰু অভিযান কালত আমি দুইখন ট্ৰাকৰ পৰাই আলুৰ বস্তাৰ ভিতৰত লুকাই ৰখোৱা বস্তাৰ পৰা আমি বাৰটাকৈ পেকেটছ গোটেই পেকেটছবিলাকত এক লাখ বিছ হাজাৰ এক লাখ বিছ হাজাৰ য়াবা টেবলেট তাৰ পৰা আমি জব্দ কৰিছোঁ আৰু এই যি আমি নিচাযুক্ত সামগ্ৰী জব্দ কৰিছোঁ তাৰ লগত সম্পৰ্কিত যিজন মূল ব্যক্তি মহম্মদ আজাদ লস্কৰ বিছ বছৰ ছান অফ ৰমজান আলি লস্কৰ বেৰেঙা চিলছৰ তেওঁক আমি এৰেষ্ট কৰিছোঁ বৰ্তমান তেওঁক আমি সোধ পোছ কৰি আছোঁ আৰু এই অভিযানটো বৰ্তমানো আমাৰ সেই অঞ্চলত অব্যাহতে আছে আৰু এই যি পৰিমাণ পৰিমাণৰ যি নিচাযুক্ত সামগ্ৰী আমি জগদ কৰিবলৈ সক্ষম হ'লোঁ এই সামগ্ৰীসমূহ চুবুৰীয়া ৰাজ্যৰ পৰা আহি আমাৰ জিলাৰ মাধ্যমেদি আন এখন চুবুৰীয়া ৰাজ্যলৈ লৈ যোৱাৰ পৰিকল্পনা আছিলে আৰু বৰ্তমান সময়তো আমাৰ এই অভিযান সেই অঞ্চলত চলি আছে আৰু যিজন ব্যক্তিক আমি ইতিমধ্যে কৰায়ত্ব কৰিছোঁ তেওঁক সোধ পোছ আমি অব্যাহত ৰাখিছোঁ আৰু এই যিখিনি সামগ্ৰী আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ এই গোটেই নিচাযুক্ত সামগ্ৰীৰ দ্ৰব্যখিনিৰ আজিৰ সময়ত তাৰ চোৰাং বজাৰত তাৰ মূল্য প্ৰায় থাৰ্টি ছিক্স কৰোড হ'ব গতিকে আমি এই বৃহৎ পৰিমাণৰ যি নাৰ্কটিক্স ছাবচেঞ্চেছ বা নিচাযুক্ত দ্ৰব্য আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ এই যে আমাৰ প্ৰচেষ্টা আছে সি অব্যাহত থাকিব আৰু যেতিয়ালৈকে জিলাখনৰ পৰা আমি এই ড্ৰাগছৰ অবৈধ যি সৰ্বৰাহ ইয়াক যেতিয়ালৈকে আমি নিঃশেষ কৰিব নোৱাৰোঁ তেতিয়ালৈকে আমাৰ এই অভিযান চলি থাকিব